আমার লাইটে ঢুকি আজি আমাৰ ঢগিয়াপাৰাৰ কাৰণে এটা শুভ খবৰ। ঢগিয়াপাৰা স্বচ্ছ গাঁও অসমৰ ভিতৰত এখন প্ৰথম স্বচ্ছ গাঁও, আৰু আজি ইয়াত আমাৰ বাহিৰৰ পৰা অৰ্থাৎ মালয়েছিয়া, বম্বে বা অন্যান্য ঠাইৰ পৰা আজি কেইগৰাকীমান ব্যক্তি আহিছে। তেখেতসকলে আমাৰ যিটো নিয়মীয়া স্বচ্ছ অভিযান কাৰ্যসূচী ঢগিয়াপাৰাত থাকে, এই স্বচ্ছ অভিযান কাৰ্যসূচীত তেখেতসকলে অংশগ্ৰহণ কৰিছে। লগতে মানৱ কল্যাণ এনজিঅ', আপোনালোকে জানে, পশ্চিম দৰং অঞ্চলত অৰ্থাৎ অসমৰ বিভিন্ন প্ৰান্তত স্বেচ্ছামূলকভাৱে কাম কৰি অহা এই মানৱ কল্যাণ এনজিঅ'ৰ সন্মানীয় অতুল কলিতাৰ জৰিয়তে আজিৰ এই কাৰ্যসূচীত তেখেতসকলে ইয়াত অংশগ্ৰহণ কৰিছে। যিসকলে নেকি এনেকুৱা ধৰণৰ কিছু কাৰ্যসূচী কৰি আছে আৰু তেখেতসকলেও ইয়াত আজি আমাৰ লগত সহযোগ কৰিছে, এইটো আমাৰ কাৰণে অত্যন্ত শুভ খবৰ। আৰু তেখেতসকলৰ এটাই উদ্দেশ্য যে তেখেতসকলে খবৰ পাইছে যে অসমৰ ভিতৰত স্বচ্ছ গাঁও ঢগিয়াপাৰাত আমি যাব লাগিব, আৰু সেই অনুসন্ধান কৰি তেখেতসকলে আমাৰ গাঁৱত আহিছে আৰু আমাৰ গাঁৱৰ যি নিয়মীয়া স্বচ্ছ অভিযান কাৰ্যসূচী তেখেতসকল অংশগ্ৰহণ কৰিছে। এইটো এটা মই ভাবোঁ যে অসমৰ কাৰণে, ভাৰতবৰ্ষৰ কাৰণে এটা শুভ বাৰ্তা। এই বাৰ্তাটো আচলতে আমি বিভিন্ন ঠাইত যোৱাটো বিচাৰিছোঁ, যে মই ভাবিছোঁ যে ভাৰতবৰ্ষৰ যি স্বচ্ছ অভিযান কাৰ্যসূচী এইটো আচলতে অকল ভাৰতবৰ্ষতে নহয় যে সমগ্ৰ বিশ্বত ইয়াৰ এটা প্ৰচাৰ আৰু প্ৰসাৰতা যে লাভ কৰিছে এইটো আজি প্ৰমাণ হৈছে। তাৰ লগে লগে আমি তেখেতসকলৰ যি মহান উদ্দেশ্য যে প্লাষ্টিক বৰ্জন কৰিব লাগে আমি, বা সমগ্ৰ পৃথিৱীত প্লাষ্টিক বৰ্জিত এখন পৃথিৱী বা স্বচ্ছতাৰে সজাগতা সৃষ্টি কৰিবৰ কাৰণে তেখেতসকল আহিছে সমগ্ৰ অসমত। ইতিমধ্যে এইটো শুভ খবৰ যে তেখেতসকলে চাইকেলেৰে সমগ্ৰ অসম পৰিভ্ৰমণ কৰিছে, এটা টকাও তেখেতসকলে খৰচ কৰিবলগীয়া হোৱা নাই। হয়তো আমাৰ নিচিনা বা মানৱ কল্যাণ এন জি অ'ৰ নিচিনা কিছুমান স্বেচ্ছাসেৱী অনুষ্ঠানে তেখেতসকলক থকা খোৱা লোৱাৰ সুবিধা প্ৰদান কৰিছে, যাৰ কাৰণে হয়তো আজি আমাৰ গাঁৱত তেখেতসকল প্ৰৱেশ কৰিবৰ কাৰণে এটা সুবিধা আমি নিশ্চয় পালোঁ। গতিকে মই ভাবোঁ যে সমগ্ৰ এনেকুৱা এটা বাৰ্তা গুচি যাওক যে ঢগিয়াপাৰা স্বচ্ছ গাঁও আচলতে প্ৰকৃতাৰ্থত স্বচ্ছ গাঁও।